ঋষভ পন্তৰ বিধ্বংসী বেটিঙেৰে দিল্লী কেপিটেলছৰ জয়। গুজৰাটৰ মোহিত শৰ্মাৰ 4 অভাৰত 73 ৰাণৰ অবাঞ্ছিত সৰচি বলিং। IPL 2024ৰ 40 নম্বৰ মেচত বুধবাৰে দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত মুখামুখি হ'ল ঘৰুৱা দল দিল্লী কেপিটেলছ আৰু গুজৰাট টাইটানছ। মেচখনত গুজৰাটে টছত জয়ী হৈ বলিং কৰাৰ সিদ্ধান্ত লয়। দিল্লী কেপিটেলছৰ বেটাৰ অক্সৰ পেটেলৰ 66 আৰু অধিনায়ক ঋষভ পন্তৰ 88 ৰাণৰ এক সুন্দৰ ইনিংছৰ সহায়ত গুজৰাটৰ সন্মুখত 224 ৰাণৰ লক্ষ্য বান্ধি দিয়ে। গুজৰাটৰ অভিজ্ঞ বলাৰ মোহিত শৰ্মাৰ 4 অভাৰৰ 73 ৰাণৰ সৰচি বলিঙত গুজৰাটে দিল্লীক কম ৰাণত প্ৰতিহত কৰিব নোৱাৰিলে। অভিজ্ঞ বলাৰৰ এনে অবাঞ্ছিত বলিং শুভ লক্ষণ নহয় দলটোৰ বাবে। সন্দীপ ৱাৰিয়াৰৰ 3 উইকেটৰ বাদে দলটোৰ কোনো এজন বলাৰে ভাল প্ৰদৰ্শন দেখুৱাব নোৱাৰিলে। 224 ৰাণৰ লক্ষ্য আগত লৈ গুজৰাটৰ বেটাৰ খেলপথাৰত নামিল। সাই সুদৰ্শনৰ 65, ডেভিড মিলাৰৰ 55 আৰু ঋদ্ধিমান সাহাৰ 39 ৰাণৰ বৰঙণিৰে দলটো লক্ষ্যৰ নিচেই কাষ চাপিছিল যদিও 4 ৰাণত পিছ পৰি থাকিল। ফলত দিল্লী কেপিটেলছ 4 ৰাণত জয়ী হ'ল। প্লেয়াৰ অব দ্য মেচৰ ট্ৰফী লাভ কৰে ঋষভ পন্তে। এই জয়েৰে তালিকাত মুঠ 8 পইণ্ট সংগ্ৰহ হ'ল দিল্লী কেপিটেলৰ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।